নমস্কাৰ প্ৰিয় বন্ধুসকল, স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ আৰু আমাৰ চেনেললৈ, য'ত আমি সদায় কিছুমান আছামী এষ্ট্ৰলজি বিষয়ক ভিডিঅ' আলোচনা কৰোঁ। আগতে আজি জানি লওঁ কোনকেইটা ৰাশিৰ ভাগ্য খুলিব গৈ আছে 19-25 ডিচেম্বৰলৈ, অৰ্থাৎ এইকেইটা দিনত কোনকেইটা ৰাশি ভাগ্য উলিয়াব আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। আৰু তাৰ লগতে আপোনালোকক অনুৰোধ জনাওঁ যে আমাৰ চেনেলটো যদি ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰটো কৰিবই আৰু ভিডিঅ'বিলাক শ্বেয়াৰ যিমান পাৰে কৰিব। আগতে আমি মোৰ ভিডিঅ'লৈ আগবাঢ়িছোঁ। বৰ্ণনীবীসকল, 19-25 ডিচেম্বৰলৈ কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খুলিব গৈ আছে। এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হোৱা দেখা যাব। এওঁলোকে বিভিন্ন দিশত সফলতা লাভ কৰিব। চাকৰি, কেৰিয়াৰ, প্ৰেম সকলো তেওঁলোকৰ শুভফল লাভ হ'ব। দাম্পত্য জীৱনো বেয়া নহয়। চাবলগীয়া বিদ্যাৰ্থীসকলৰো শুভ হ'ব, পৰিয়ালতো সুশান্তিৰ ভাগ্য বৃদ্ধি হ'ব, চাকৰি ব্যৱসায় আদি উন্নত হ'ব আৰু এওঁলোকৰ জীৱনত বিশেষ সুখ আহিব। লগতে এওঁলোকে বিভিন্ন দিশত সফলতা লাভ কৰিব। মুঠতে চাবলৈ গ'লে দুশ দিশে উন্নতি লাভৰ বিশেষ সংযোগ ঘটিছে। এই বিশেষভাৱে ভাগ্য জ্বলি উঠা ৰাশিকেইটা হৈছে মিথুন, মীন, মেঘ আৰু সিংহ ৰাশি। পুনৰূপে কলেজ চাৰিটা হৈছে প্ৰধান ৰাশি, যিকেইটাৰ 19 ডিচেম্বৰৰ পৰা 25 ডিচেম্বৰলৈ বিশেষ ধৰণৰ ভাগ্য খুলিব গৈ আছে আৰু লোক ভাগ্যলৈ পৰিগণিত হৈছে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।